নমস্কাৰ ৰাইজ আজি কিছুদিন আগতে শ্ৰীশ্ৰী আঠখেলীয়া নামঘৰলৈ যোৱাৰ সৌভাগ্য হৈছিল গোলাঘাট জিলাৰ মকৰং আৰু কাকডঙা নদীৰ মধ্যস্থানত অৱস্থিত এক ঐতিহ্যপূৰ্ণ নামঘৰ শ্ৰীশ্ৰী আঠখেলীয়া নামঘৰ বুৰঞ্জী তিখেৰী উনুকীয়ালে এই নামঘৰভাগীৰ যথেষ্ট ঐতিহাসিক তথ্য আছে আহোম ৰজা গদাধৰ সিংহই নিৰ্মাণ কৰি থৈ যোৱা এই নামঘৰভাগ আজিও সব মহিমাৰী জিলিকি আছে অসমৰ ভিন্ন প্ৰান্তৰ পৰা অহা ভকত বৈষ্ণৱসকলে ভক্তিৰপূৰ্ণ এই পৰিৱেশত নিশ্চয়কৈ ইয়াত বুৰণোজকৈ নাথাকে হয়তো যিহেতু এতিয়া ভাদ মাহ এই নামঘৰ ভাগিৰ প্ৰাংগণত ভদিয়া নামৰ যথেষ্ট উখল মাখল পৰিৱেশ নামঘৰৰ বাহিৰৰ পৰিৱেশৰ ক্ষেত্ৰত কওঁ কৃষ্ণচূড়া দলিচাপাৰী ভকতসকলক যি আদৰাৰ পৰিৱেশ সঁচাকৈ আপুনি ইয়াত আহিলেহে ইয়াৰ পৰিৱেশ উপলব্ধি কৰিব পাৰিব আমি সপৰিয়ালে ভাদ মাহৰ আগতে নামঘৰভাগীত সেৱা লবলৈ গৈছিলো যিহেতু বহুদিনীয়া আশা এটা সকলোৰে মনত পুহি ৰখা হৈছিল পুনৰবাৰ এই নামঘৰভাগীক সেৱা জনাই আপোনালোকলৈ এই ভিডিঅ'টো আগবঢ়ালো